বিশ্ব মাতৃদিবসৰ পবিত্ৰ দিনটোতেই হাজোৰ ডামপুৰত যুৱ প্ৰজন্মৰ বাবে অভিশাপ স্বৰূপ হৈ পৰা ড্ৰাগছৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহিল মাতৃ সমাজ। প্ৰশাসনৰ জ্ঞাত বা অজ্ঞাতভাৱে চলি থকা ড্ৰাগছৰ এই ৰমৰমীয়া বেহাৰ বিৰুদ্ধে নাৰী শক্তিৰ এই প্ৰতিবাদে বিশেষ তাৎপৰ্য বহন কৰিছে। দামপুৰৰ পৰা আদিল আহমেদৰ ৰিপৰ্ট, হাজোৰ খবৰ। আৰু মতাগিলা বিক্ৰী কৰে, এখন টেম্পুৰ পৰা সেইখন টেম্পুত নামব, সেইখনৰ পৰা এখনত নামব, 20 বছৰীয়া 10 বছৰীয়া ল'ৰা ছোৱালী চব বৰবাদ হৈ গ'ল। কত এক টকা পইচা থব আনৰ চুৰ কৰি নিব, নি ড্ৰাগছ খাব, বেজী মাৰিব, নিজে নিজে ডাক্তাৰ হৈছি, বেলেগ ডাক্তৰ নালগে, আৰু এইগিলাত ৰোগত মাৰিব আৰু ডাক্তৰ হৈছি। সেইকাৰণৰ পৰা আমাক এইটো ব্যৱস্থা আপোনালোকে কৰি দিব লাগে। ল'ৰা তিৰি মাইকীকেইটাকো ধৰি নিব লাগে, মাইকীকেইটা মেইন, মাইকীকেইটা মেইন, মাইকীকেইটা আনি যায়। আৰু এটা যদি কথা কওঁ, মাইকীকেইটা আগে আগবাঢ়ি আমাৰ লগত দল লাগে আৰু। আমাৰ 10 বছৰীয়া 20 বছৰীয়া ল'ৰাগিলা এখন চব বৰবাদ হৈ যাম, একদম ঘৰগিলা অশান্তি কৰিছি, ঘৰত থাকিব নোৱাৰোঁ আমি, গেছ কি ল'ৰা কাঁহী বাতি গেছ চিলিণ্ডাৰ চব বিক্ৰী উৎপাত কৰে। সেইকাৰণে পৰা এই ড্ৰাগছৰ বেপাৰীক কোনো মতে ৰেহাই দিয়া নহ'ব, পুলিচে আজি নিব কালি এৰি দিব সেইটো নহ'ব, ধৰিলে ভালকৈ ধৰিব লাগিব আৰু মাইকীগিলাকো নিব লাগিব। উঠি অহা নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী উভয়ে ড্ৰাগছৰ আসক্তি হৈছে, তাৰ কাৰণে আমাৰ পৰিয়ালবিলাকৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। আমাৰ দামপুৰ গাঁৱত কি বুলি কয় মানে সিমান নাজানো, পাওঁ বুলি কয়, কিবা বেজি লয়, তাৰপিছত মদ ভাং জোৱা ইত্যাদি বহুত অত্যাচাৰ বিচাৰ হৈছে। এইবিলাক খোৱাৰ বিনিময়ত ঘৰৰ পৰিয়ালৰ মাজতো হাহাকাৰৰ সৃষ্টি হৈছে, কাৰণ এজন হাজবেণ্ডে যদি মাদক দ্ৰব্য সেৱন কৰে সেই পৰিয়ালত অশান্তি, উঠি আহা ল'ৰা ছোৱালী পঢ়াৰ মাজত এইবিলাক বেজি লয় ঘৰত অশান্তি কৰে, বৰঞ্চ ঘৰৰ আচবাব বস্তু বিক্ৰী কৰে। আমাৰ গাঁৱত মাদক দ্ৰব্য বিকাৰ ঘাটি আছে, ঘাটি অৰ্থাৎ বেপাৰ, কিছুমান ল'ৰাই লৈ আহে, কিছুমান ল'ৰাই খাই কিনি লৈ যায়, আৰু সেই ল'ৰাজনে কিনি খাব নাপালে ঘৰৰ বাচন বৰ্তন আদিও বিক্ৰী কৰি সেই বস্তুটো কিনে। তাৰ উপৰিও আমাৰ থানাৰ হাজোৰ পৰাও পুলিচ আহে, পুলিচে কিন্তু সেই বেপাৰীবিলাকক উঠাই লৈ যায়, উঠাই লৈ যায়, ঠিকে আমাৰ ভাল লাগে, ৰাতি শুনা পাওঁ যে আজি ল'ৰাজনক অমুক বেপাৰীটোক উঠাই লৈ গ'ল, আমাৰ বিৰাট ভাল লাগে। কিন্তু ৰাতিপুৱা পোহাৰ নহওঁতে সেই ল'ৰাজনক আমি আকৌ নিজৰ দুৱাৰ মুখত দেখা পাওঁ, কাৰণ অথচ সেই ল'ৰাজনে হেৰি সেই ৰাগিয়াল বস্তুৱে বিকে। কিন্তু ড্ৰাগছ আমাৰ দামপুৰত প্ৰায় বেপাৰী কৰি খাই আছে, কিন্তু এক শ্ৰেণীৰ ল'ৰা তাৰমানে ড্ৰাগছ বেপাৰী, মই নামে কৈ দিওঁ, ধৰা হ'ল এইখিনি এলেকাত মল্লা চুপা কয় দামপুৰ, দামপুৰ খান্দাপাৰা এৰিয়া আৰু দামপুৰ মাজৰ চুপা, নামত চৌ কৰি দোকান দিয়ে কিন্তু সেই বেপাৰখন বেছিকৈ চলায়। তাক লৈ আমি বহুত দুঃখিত, আমাৰ কিছুমান মাকে তাৰমানে ল'ৰাটোতো ধ্বংস হৈছে, লগতে মাকো বেমাৰী হৈ গৈছে চিন্তাতে যে আমি ল'ৰাখিনি কেনেকৈ বচাওঁ। আমাৰ ওচৰত আমাৰ আমি গোটৰ পৰাই ধাৰ দিওঁ, সেনেকৈ যে ল'ৰাটোক আমি বচাব পাৰোঁ নে নোৱাৰোঁ, আমি তাক লৈ আমি বেমাৰৰ কাৰণে আমি সহায় কৰিছোঁ, যাতে আমাৰ প্ৰত্যেকটা মহিলাই যেনেকৈ ওলাই আহিছে পুৰুষখিনিও যাতে ৰাইজ সজাগ হয়, মই তাৰ কাৰণেও অনুৰোধ কৰিছোঁ। মই এটাই অনুৰোধ যে পুলিচ প্ৰশাসনক যিখিনি আমাৰ ড্ৰাগছ বেপাৰী আছে সিহঁতক যদি ধৰি নেয়, সিহঁতক যাতে যেতিয়া শাস্তি দিব লাগে আৰু।